পাঁচটকীয়া বেলুনটো পোৱাটোৱে লক্ষ্য। হঠাতে প্ৰশ্নকাকতত এটা প্ৰশ্ন আৰু মৈত্ৰেয়ী পাটৰক আগুৰি ধৰিছে সকলোৱে প্ৰশ্নৰে। নমস্কাৰ সকলোকে, স্বাগতম জনাইছোঁ নিউজ 18 অসম নৰ্থ ইষ্টলৈ। মই প্ৰীতি, প্ৰিয় দৰ্শিনী। দুৰ্গা পূজালৈ মাত্ৰ আৰু কেইটামান দিন বাকী। প্ৰত্যেকেই সাজু হৈছে দুৰ্গা মাক আদৰিবলৈ। এইকেইটা দিনতে ফুলে শেৱালি, এয়া যেন শৰত আৰু মাৰ আশীষ লৈ সকলোৱে চেষ্টা কৰে। এই শক্তি যি মাৰ পৰা আমালৈ শক্তিখিনি আহে, সেই শক্তিখিনিক নিজৰ মাজত স্থান দিবলৈ সকলোৱে চেষ্টা কৰে আৰু প্ৰত্যেকৰে থাকে বেলেগ বেলেগ ধৰণে দুৰ্গা পূজা উদযাপনৰ পৰিকল্পনা। আজি আমি আমাৰ দৰ্শকসকলক, আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম আপোনালোকৰ মৰমৰ কণ্ঠশিল্পী মৈত্ৰেয়ী পাটৰে এইবাৰ কেনেকৈ সাজু হৈছে দুৰ্গা পূজা উদযাপনৰ বাবে। কি ভাল পায়, বেলুন, জেলেপি, দুৰ্গা মণ্ডপ ফুৰিবলৈ গৈ নে আন কিবা, সেই সকলোবোৰ কথা বিৱৰি আজি এই দুৰ্গা পূজাৰ পৰিকল্পনা মৈত্ৰেয়ী পাটৰ সৈতে। গতিকে দৰ্শকসকল, আমি এতিয়া আমাৰ লগত আছে মৈত্ৰেয়ী পাটৰ। মৈত্ৰেয়ী, প্ৰথমতে স্বাগতম জনাইছোঁ নিউজ 18 অসম নৰ্থ ইষ্টলৈ। আৰু কি খবৰ? মোৰ খবৰ বিৰাট ভাল আৰু তোমাৰ ভাল বুলি জানে পিছত তুমি ইয়াত কিয় আহিছা? মানে মইতো ইউনিভাৰ্চিটিত আহিছোঁ, মই কাম আহিলোঁ। আচলতে কথাটো এনেকুৱা যে এবাৰ আমি নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক দেখুৱাম যে মৈত্ৰেয়ী পাটৰেনো কেনেকৈ দুৰ্গা পূজা উদযাপন কৰিব বিচাৰে, যিহেতু দুৰ্গা পূজা সমাগত আৰু সকলো এতিয়া ব্যস্ত হৈ আছে দুৰ্গা মাক আদৰিবৰ বাবে। আৰু দুৰ্গা পূজা বুলি কোৱাৰ লগে লগে কেৱল পূজাখনেই নহয়, তাৰ লগতে বহুত আনুষংগিক কথা থাকে নিশ্চয়। আৰু বতৰটো খুব ধুনীয়া হৈ থাকে, শাৰদীয় বতৰ, কহুৱা ফুলে, তাৰ লগতে শেৱালি ফুলৰ বতৰ। মৈত্ৰেয়ী পাটৰ লগত কথা নাপাতিলে কেনেকৈ হ'ব এইবিলাকৰ বিষয়ে, সেইকাৰণে আজি আমি মৈত্ৰেয়ী পাটৰ বাবেনো দুৰ্গা পূজা কি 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 কেনেধৰণে মনত পেলায় দুৰ্গা পূজাৰ স্মৃতিসমূহ, সেইখিনি সকলো কথা পাতিম। গতিকে প্ৰথম প্ৰশ্নটো এইটোৱেই যে মৈত্ৰেয়ী পাটৰৰ মনলৈ দুৰ্গা পূজা বুলি কোৱাৰ লগে লগে কি কি কথা আহে? এগাল কথা আহে প্ৰথমতে। মোৰ নিচিনা মানুহৰ কাৰণে এতিয়া দুৰ্গা পূজা যদি খোলে সেইটো মানে তোমাৰ এটা এক টুকুলা স্মৃতি বুলি ক'ব লাগিব। কাৰণ এতিয়া ইমান ব্যস্ত হৈ গ'লোঁ চবেই, পূজা বুলি ক'লে সেই ওলাই গৈ সেই যিটো এটা মানে এটা প্ৰস্তুতি বহুত সময়ত হৈ নুঠে। কিন্তু আমি যেতিয়া সৰু আছিলোঁ তেতিয়াৰ পূজাৰ সময়খিনি কথা মনত পেলাই এই বতৰটো আহিলে খুব ভাল। তেতিয়াৰ সময়খিনি কেনেকুৱা আছিল? সময়খিনি বহুত ভাল আছিল আৰু বতৰ এনেকুৱা নাছিল, যদিও আমি এবাৰ লাকি, এবাৰ লাকি হৈছে বতৰটো। এবাৰ শুনিছোঁ পূজাটো বৰষুণ দিব, কিন্তু গৰমতকৈ এইটো ভাল। আমি যেতিয়া সৰু আছিলোঁ তেতিয়া মানে সেই ধুনীয়া ধুনীয়া ফ্ৰকবিলাকৰ ওপৰত মায়ে গুঠি দিয়া চুৱেটাৰটো পিন্ধিব লগা হৈছিল, কিন্তু আৰু বান্দৰ টুপি। গতিকে এতিয়া পিছলৈ ঘূৰি চালে সেইবোৰ বস্তু খুব ভাল লাগে, খুব নিষ্পাপ আছিলে বস্তুটো। ত' পূজা বুলি ক'লে আৰু এটা বহুত দৰকাৰী বস্তু হৈছে জিলাপিৰ গোন্ধটো। জিলাপিৰ গোন্ধটো মানে সেই যে তোমাৰ চৌদিশে যে ঘিউত ভাজি থাকে বস্তুবোৰ, সেই গোন্ধটোৱে মোৰ কাৰণে, গোন্ধটো বহুত ইম্পৰ্টেণ্ট বস্তু, মানে স্মেল, যিকোনো মানুহৰ স্মৃতিৰ লগত স্মেল জড়িত থাকে, মানুহৰ লগত, যিকোনো বস্তুৰ লগত। ত' সেই যে পূজা বুলি ক'লে যে বতাহত এটা যে ঘিউ ঘিউ গোন্ধ এটা, খুব ভাল লাগে। আৰু কিবা এটা মানে ফেষ্টিভ, গোটেই বস্তুটোত এটা প্ৰস্তুতি থাকে। আজিৰ তাৰিখতো মই সেইকাৰণে যেতিয়া মই তেনেকুৱা ধৰণৰ এটা বতাহত তেনেকৈ গোন্ধ পাওঁ, মই ডাইৰেক্ট শৈশৱলৈ ঘূৰি যাওঁ। ত' গতিকে তেনেকুৱা বহুত ভাল ভাল স্মৃতি আছে। আমি বতৰ ভাল কাৰণে বাৰাণ্ডাত বহি গান শুনো, শৰতৰ গান শুনো, আহিনৰ গান শুনো, গতিকে বহুত ভাল লগা স্মৃতি জড়িত হৈ আছে। আৰু লগতে যেতিয়া দুৰ্গা পূজাৰ কথা, এই বতৰটোৰ কথা যদি আমি পাতোঁ, বিশেষকৈ শাৰদীয় দুৰ্গোৎসৱ, শাৰদীয় শৰতৰ সময়, গতিকে শৰতৰ কহুৱা শেৱালিয়ে মৈত্ৰেয়ী পাটৰক কিমান আমনি কৰে? আমনি নকৰে, মনত আমনি, শান্তি দিয়ে, শান্তিও দিয়ে। ভালকৈ যদি মই ক'বলৈ হয় শান্তিহে দিয়ে। এই বতৰটোলৈ মই খুব আগ্ৰহেৰে ৰৈ থাকোঁ যে এটা আমাৰ বতৰ সলনি হয়, ক'ত গৰম এটাৰ পৰা তুমি খুব কুহুমীয়া, খুব কোমল বতৰ এটালৈ। কহুৱা মানে ইমান কোমল নহয় জানো বস্তুটো, আৰু শেৱালিও মানে তুমি চাবা এটা সূৰ্যমুখী থাকে, এটা
শেৱালি থাকে শেৱালি মানে তুমি শেৱালি কথা সূৰ্যমুখী কথা ভাবিলে যেনেকে তুমি এটা তেজ অনুভৱ কৰা মানে শক্তি খুব যে কি বেলিৰ লগত জড়িত শেৱালি বুলি ক'লেই তাৰ কাৰণে তোমাৰ মনটো নিজে নিজে কোমলি যায় সেই বতৰটো কোমল আছে এই আমনিটো মানে কেনেকুৱা আমনি এই যে কিবা এটা বস্তুৱে বৰকৈ মনত উগুল থুগুল লগাই থাকে সেই আমনিটোৰ কথা কৈছে যে বৰ দিগদাৰি দি আছে মানে এই বস্তুটোৱে বাৰে বাৰে মনলৈ আহি আছে তেনেকুৱা হয়নে যে শেৱালিখিনিৰ কথা মনত পৰে কহুৱাখিনিৰ কথা মনত পৰে বহাগত হয় বহাগত হয় উগুল থুগুল বস্তুটো ফাগুন চত বহাগ আহিনৰ সময়খিনি শৰতৰ সময়খিনি শান্ত হৈ অহাৰ সময় মানে গতিকে এটা শান্তি দিয়ে আৰু তুমি যদি চোৱা প্ৰকৃতিৰ চাইকেলটো তেনেকুৱা তুমি যে বহাগত প্ৰথম কুঁহিপাত ওলায় গ্ৰীষ্মত সি ঠন ধৰি উঠে এইখিনি সময়ত প্ৰকৃতিও জিৰাবলৈ আৰম্ভ কৰে গতিকে তুমিও আৰামছে জিৰাই অকণমান প্ৰকৃতিৰ চকুলৈ চোৱা শেৱালি মানে স্নিগ্ধ হৈ যায় গোটেই বস্তুটো গতিকে সেইকাৰণে মই কৈছিলো কি আমনি বহাগত আমনি বহাগত এতিয়া শান্তি আৰু শান্তিটো এতিয়া আৰু আমি পূজাৰ কথা পাতি আছোঁ পূজা বুলি ক'লে পূজাৰ বজাৰৰ কথা মনত পৰে গতিকে মৈত্ৰী পাত্ৰৰে ক'ত কেনেকৈ বজাৰ কৰে যদিওবা আমি এতিয়া গুৱাহাটী বিশ্ববিদ্যালয়ত আছোঁ এক বিশেষ কামলৈ তেওঁ অহাৰ বাবে আমি আকস্মিকভাৱে আহি ওলালোহি গতিকে বজাৰ কৰিবলৈ ক'ত যায় সেইটো আমি দেখুৱাব নোৱাৰিলোঁ আপোনালোকক জনাব পাৰিম নিশ্চয় যে মৈত্ৰী পাত্ৰৰে এনেও ক'ৰ পৰা বজাৰ কৰে বা এনেকুৱা কিবা নিৰ্দিষ্ট দোকান আছিলে নেকি সৰুতে য'ৰ পৰা ধৰা তেতিয়া দোকান পোহাৰো কম আছিলে ন এতিয়াতকৈ অনলাইন শ্বপিঙৰ কোনো সুবিধা নাছিলে গতিকে প্ৰায় এনেকুৱা হৈছিলে অন্তত মোৰ ক্ষেত্ৰত যদি মই কওঁ যে এখন বা দুখন দোকান নিৰ্দিষ্ট আছিলে য'ৰ পৰা গোটেই পৰিয়ালটোৰ কাৰণে সেই দোকানখনৰ বিষয়ে জানিম ক'ৰ পৰা কিনা হৈছিলে বা এতিয়া ক'ৰবাত তেনেকুৱা নিৰ্দিষ্ট দোকান আছে নেকি য'ৰ পৰা বজাৰ কৰা হয় আগৰটোতো মানে আমি হেঙৰাবাৰীত থাকোঁ তো গণেশগুৰিৰ সেই নিৰ্দিষ্ট খুৰা কেইজনৰ দোকানৰ চিনাকি মুখ আৰু তেওঁলোকেও কয় যে ষ্টক আহিছে আহি যাওক গতিকে আমাৰ পৰম্পৰাই আছিলে এইবিলাক মানুহ গোটেই সকলোৱে মানে সকলোৰে কাৰণে একেলগে লোৱা হয় বস্তু সৰু সৰু বস্তু তেতিয়া মানে 200-300 টকা ধুনীয়া আছিলে এতিয়াও মই চেষ্টা কৰোঁ এতিয়াতো পৰিয়াল বাঢ়িল আমাৰ চবৰে হেৰি হ'ল মানুহ বাঢ়িল কিন্তু এই উৎসৱৰ সময়ত সৰুকৈ হ'লেও কাৰোবাক কিবা এটা ভাল লাগে ন উপহাৰ মই চেষ্টা কৰোঁ মানে ব্যস্ততা থাকিলেও যে দুদিন সময় উলিয়াই পেলাই মই তেওঁলোকৰ কাৰণে ওলাই যাওঁ আৰু মোৰ কোনো নিৰ্দিষ্ট ঠাই নাথাকে ভাল লগা এই দেউতাৰ কাৰণে কিবা এটা ল'লোঁ মাৰ কাৰণে কিবা এটা ল'লোঁ তেনেকুৱা সৰু সৰু বস্তু কিছুমান মই উঠে গুৱাহাটীতে মোৰ ভাল লাগে আৰু কিবা এটা ভাল চকুত মোৰ এটা চমক কৈছিলোঁ মই এটা চকু কাপোৰত থাকে অসমৰ য'তেই আৰু আজিকালি অনলাইন প্লেটফৰ্ম হৈছে গতিকে তেওঁলোকৰ কাপোৰবোৰ মই চাই থাকোঁ এতিয়া ৰিচেণ্টলি মই আদৰৰ চাদৰ বুলি এটা ঠাই দেখিলোঁ পৰিচয় আছে মোৰ চব অনলাইন কিন্তু মোৰ মানে সেই ট্ৰেডিচনেল হেণ্ডলুম টেক্সটাইলৰ প্ৰতি ভাল লাগে মোক সেইটোৰ প্ৰতি কিবা এটা মৰম এটা থাকে ন মানে বেলেগকৈ মৰম লাগে হেণ্ডলুমৰ বস্তুবিলাক হস্ততাঁত কাপোৰৰ বস্তুটো এদিনীয়া নহয় মানে এইটো তুমি অকণমান অকণমান অকণমানকৈ গোটাই তোমাৰ এটা চেন্স অফ টেষ্ট ডেভেলপ হয় গতিকে তেনেকুৱাই আৰু অতীত বৰ্তমান সামৰি যদি আমি কথা পাতোঁ বজাৰখনৰ কথা যিহেতু পাতিছোঁ পূজাৰ বজাৰ আগতেও কৰিবলৈ যোৱা হয় পূজা চাবলৈ যোৱা হয় নিশ্চয় পৰিয়ালৰ লগত দেখা পোৱা যায় যে প্ৰায় ল'ৰাবিলাকে বন্দুক বেছিকৈ বন কৰে মানে বন্দুক এটা কিনিলে সৰুতে আমি দেখিছিলোঁ যে এটা হেঁপাহ এটা থাকে যে একদম আমি হেৰি কৰিম এই এটা হেৰি যে গুলিকেইটা যে ৰঙা গুলিকেইটামান ভৰাই পেলাই ফুটুৱা কিন্তু প্ৰায়ে মোৰ চকু থাকে সদায় বন্দুকৰ লগতে গাড়ীৰ লগতে পুতলাবিলাকৰ মাজতো খুব নিজকে বিচাৰি পাইছিলোঁ গতিকে তেনেকুৱা কিবা স্মৃতি যদি আছে মোৰ পুতলা আৰু বন্দুক দুয়োটাৰে স্মৃতি নাই কাৰণ সেই দুয়োটা বস্তুৱে আমাক দিয়া হোৱা নাছিলে সৰুতে কিবা এটা কাৰণত হয়তো দেউতাহঁতে কিবা ভাবিছিলে বেলুন বেলুন এটকীয়া বেলুন দুটকীয়া বেলুন আৰু তোমাৰ ওচৰে পাজৰে যদি কবা পাঁচটকীয়া গোল বেলুনটো লৈ আছে সি আমাৰ কথাটো হৈছে তুমি গম পাই যোৱা আৰু যে পাঁচটকীয়া সেই গোল বেলুনটো আজিকালি বজাৰত তুমি 10 টকা দিলেও বা পইচা দিব বিচাৰিলেও সেই বেলুনটো নাই গোল বেলুন এটা আনি বিচনাৰ আৰি থলে 10 দিনমানলৈ থাকে বিৰাট ভাল লাগে আৰু পাঁচটকীয়া বেলুনটো পোৱাটোৱে লক্ষ্য কিন্তু নাপাওঁ গতিকে দুটকীয়া বেলুনটোও ধুনীয়া তাৰপিছত এনেকুৱা বেনী বেনী বেলুন বেনী বেনী বেলুন গেছ বেলুনো থাকে কিমান খুব বুলাই গেছ বেলুন তাৰপিছত ফুলাই ফুলাই কিন্তু মোৰ খুব বস্তুটো খুব কিবা এটা বেলেগ ধৰণৰ ৰোমেণ্টিক যেন লাগে এই যে বেলুন বেচিবলৈ আহে মানে আচলতে হাৱা বেচে কিন্তু তুমি যদি ভালদৰে বেচিব পাৰিছা তুমি বতাহো বেচিব পাৰা বস্তুটো মানে মই তেতিয়া ভাবোঁ আৰু মনটো কিবা এটা ভাল লাগে বেলুনবিলাক দেখিলে পূজাৰ আচলতে সেইবিলাকে আমেজ বুলি ক'ব পাৰি এটা বেলুনটো এনেই যিমান বেলুন থাকিলেও যিমান বেলুনখিনিয়ে আমাক আকৰ্ষিত কৰিব পাৰিলেও বা নোৱাৰিলেও এই পূজাৰ সময়ৰ বেলুনখিনিৰ কিবা এটা বেলেগ এটা আকৰ্ষণ থাকে ন
ভাবিলো এইখিনিতে মৈত্রী পাটৰ আমাৰ লগত থাকিব আৰু আমি গানৰ কথা গীতৰ কথা নেপাতিম তেনেকুৱা হ'ব নোৱাৰে গতিকে আগন্তুক সময়ত কি কি গান আহিবলগীয়া আছে আৰু হৈ যোৱা গান কিছু কথা আমি দৰ্শকসকলক জনাব বিচাৰিম নিশ্চয় কামটো হৈছে যথেষ্টখিনি এই বছৰটো মোৰ বাবে কামৰ এই বছৰ আছিলে গতিকে মই শেষলৈ আহিছোঁ আমি বছৰ গতিকে মই খুব ঈশ্বৰৰ ওচৰত মোৰ ধন্যবাদ আছে যে এইবাৰ কাম হৈছে আমাৰ অকণমান নিজাকৈ খুব ধুনীয়া ধুনীয়া গান কেইটামান ওলালোঁ ধনে কাহিনীলে মন প্ৰথম বিহু অসমীয়া বিহু গীত আহিলে তুমি জানাই আৰু ফাগুণৰে বা আহিছে আবি মোৰো আহিল ফুটা জোনাক আকৌ এতিয়া আৰু এটা খুব মৰম লগা গান তুমি চিনি পাবা আমাৰ ভাইটি অংশুৰাজ কাশ্যপ তেওঁ এটা গীতৰ সুৰ কৰি আছে আৰু আমাৰ অতি চিনাকি কবি এগৰাকীয়ে লিখিছে গতিকে অক্টোবৰ এণ্ডত সকলো ভালে থাকিলে অতি চিনাকি কবি এগৰাকীয়ে বুলি এটা কিউৰিয়াচিটি এটা উৎকণ্ঠা লাগিছে গতিকে মৰম লগা গান এটা আহিছে অক্টোবৰৰ শেষলৈ তাৰমানে শৰততে মুকলি কৰি দিম শৰততে শৰত বিশেষ হয় আৰু চিনেমা এখনৰ এই জাষ্ট মুহূৰ্ত হ'ব সেইখনৰ কাৰণেও মই লিখিছোঁ হৈ যাব গতিকে তেনেকুৱা ধৰণৰ দেখি আছো আমি সানিধ্য ভূঞাৰ লগত ফটো কিন্তু কি কি কাম চলি আছে কামবিলাক তাৰমানে পেৰেলেলি যায়তো লিনিয়াৰকে নাযায় গতিকে ক'বলৈ দিগদাৰ আকৌ লাইভ শ্ব'জ এইখিনিতে লাইভ শ্ব'জ বিলাকৰো আৰম্ভ হ'ব লাইভ শ্ব'জ আৰম্ভ হৈ যাব এতিয়া লাহেকৈ গতিকে আৰু এটা কথা এবাৰ যে এডিআৰ পৰীক্ষা সেইদিনাৰ কথাটো জানিব বিচাৰিম হঠাতে প্ৰশ্ন কাকতত এটা প্ৰশ্ন আৰু মৈত্ৰেয় পাটৰক আগুৰি ধৰিছে সকলোৱে প্ৰশ্নৰে গতিকে কেনেকুৱা আছিলে সেইদিনা মই প্ৰশ্নৰ পৰা দূৰত থকা মানুহ তুমি এইটো প্ৰশ্ন কাকতৰ প্ৰশ্ন বুলি কোৱা জীৱনৰ প্ৰশ্ন বুলি কোৱা মই বেয়া পাওঁ আৰু কিন্তু মই বহুত দেৰিকে গম পাইছোঁ যেতিয়ালৈ গম পাইছোঁ তেতিয়ালে খবৰ পাইছোঁ আৰু যে এনেকুৱা এনেকুৱা ঘটনা ঘটিছে মোলৈ ফোন চোন আহিছে কিন্তু মই ভাবোঁ যে এইটো এটা প্ৰশ্ন কাৰেণ্ট এফেয়াৰ্ছৰ এটা প্ৰশ্ন যিটো প্ৰশ্ন আহিব পাৰে গতিকে ইমান তাত মানে খুব বেছি কন্ট্ৰভাৰ্চিৰ কথাটো মই কথা নাই আচলতে তাত কিন্তু খুব ছাবজেক্টিভ এইবোৰ কথা আৰু মই অলপ অস্বস্তি পাইছোঁ বুলি ক'ব লাগিব কাৰণ মই কোনো ধৰণে জড়িত নহয় কথাটো এটা প্ৰশ্ন আহিছে তাৰপিছত তুমি প্ৰশ্নৰ সন্মুখীন মানে প্ৰশ্নটো কিবা তেনেকুৱা ধৰণৰ আৰু জমনিও লাগে কথাটো তাৰমানে আজি আমাৰ গোটেই প্ৰজন্মটো মিম প্ৰজন্মটো গতিকে ইমান ক্ৰিয়েটিভ মানুহৰ ক'ৰ পৰা ক'ত কি কৰি দিব পাৰে ন ভালো লাগে কিন্তু কেতিয়াবা সেইটো সীমাৰ বাহিৰলৈ গুচি যায় সেইটো হয় গতিকে তেনেকুৱা কিন্তু মই ভাবিছোঁ কামটো নিজৰ কৰি যাব লাগিব ধনে কাঢ়িনিলে মনৰ পৰা আৰম্ভ কৰি মানে আৰু যিকেইটা গান ৰিলিজ হৈ গ'ল গোটেইকেইটা গান তাৰ লগতে আহিবলগীয়া গীতটো নিশ্চয় বহুত ধুনীয়া হ'ব বুলি মই আশা কৰিছোঁ কাৰণ এটা সাংঘাতিক ধৰণৰ কিউৰিয়চিটি এৰি দিছে উৎকণ্ঠাত মানুহক ৰাখি দিছে যে এগৰাকী বিশিষ্ট কবিয়ে লিখিছে গানটো আৰু বাকীখিনি কথা কৈছে যে সেইটোত ক'ৰবাত কিউৰিয়চিটি লাগিছে ক'ৰবাত কিবা হেৰি ক্লু আছে নেকি দিব পৰা নাই মই এটাই ক'ম যে কি এনেকুৱা কোমল গান মই গোৱা নাই আগতে গতিকে মই নিজে খুব এক্সাইটেড আৰু মই ভাল নাপালে কাম সাধাৰণতে কৰা নহয় মই নিজে মানে এইকেইদিন সদায় গানটো গুণগুনাই আছোঁ ভিতৰলৈ গৈ আছে গানটো ভাল লাগিছে কেতিয়াবা বস্তু অকণমান আমি শুনিব পৰা শুনাব পৰা এটা লাইন হ'লে হ'ব নেকি এতিয়া মই ক'ব পৰা হোৱা নাই কাৰণ গানটো ৰিলিজ প্ৰডাকশ্যন ষ্টেজত আছে আৰু অলপ থাককচোন এটা গান আমি শুনিম মৈত্ৰীৰ পৰা ভাৱনাৰে কুঁৱলি খেলিতা এখুজি দুখুজি আগুৱাই বেলি উঠে অকলশৰে পুৱা সুৰুজমুখী দিনলে মিচিকিয়াই উখন মাখন আকাশ নামে মুখনিলে তাই বাটৰুৱা মেঘৰ সতে তাই গুচি যায় নিজৰে লগৰে তাই ও তাই নিজতে ৰদালি পাই মুকলি আমি বিভিন্ন কথা পাতি আছোঁ আমি কহুৱাৰ কথা শেৱালিৰ কথা শৰতৰ কথা পাতিছোঁ বেলুন জেলেপিৰ কথাও পাতিছোঁ
কিন্তু এবাৰ এবাৰ গুৱাহাটীত থকা হ'ব নে ক'ত থকা হ'ব পূজাৰ সময়ত সেইটো কথা মই একচুৱেলি দুটামান কাম শেষ কৰি আছোঁ এতিয়া সেই কামকেইটা যদি শেষ হৈ যায় মই হয়তো গুৱাহাটীত নাথাকিম কাৰণ মই অকণমান অকণমান বিশ্ৰাম বহুত একেবাৰে পুৰণা বাঘেশ্বৰী তাৰপিছত তোমাৰ মহামায়া সেইফালে আছে নেকি তেনেকুৱা বিলবেশ্বৰতো হয় বিলবেশ্বৰতো খুব ইচ্ছা যায় তাত দেৱী পূজা কেনেকে হয় চাবলৈ কিন্তু কোনোবা কেতিয়াবা যাম আৰু এইবাৰ তাৰমানে ক'ৰবাত হঠাৎ ঘপককে দেখা পাই যাব পাৰে কিন্তু তেনেকে বিশেষ প্ৰস্তুতি বা কোনোবা এখন নিৰ্দিষ্ট পূজা মণ্ডপলৈ যাম বুলি ক'ব নোৱাৰি আৰু সাধাৰণতে নাথাকে গতিকে সেয়া আছিলে আমাৰ সৈতে মৈত্ৰী পাত্ৰৰ এবাৰ মৈত্ৰী পাত্ৰৰেনো কেনেকৈ দুৰ্গা পূজা উদযাপন কৰিব তেওঁৰ বাবে দুৰ্গা পূজাৰ তাৎপৰ্য কি সেয়া আমি আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিলোঁ নিউজ 18 অসম নৰ্থ ইষ্টত বহুত বহুত ধন্যবাদ মৈত্ৰী আকৌ এবাৰ হঠাতে আকস্মিকভাৱে এনেকৈ আহি অকণমান সময় দিলা বহুত বহুত ধন্যবাদ দুৰ্গা পূজা ভালে ভালে যাওক শৰতৰ শেষত যিটো গীত আহিবলগীয়া আছে সেইটোলৈও বহুত বহুত শুভেচ্ছা আমি শুনিম আপোনালোকেও শুনিব এটা কিউৰিয়চিটি এটা উৎকণ্ঠাৰ মাজত আমাৰ ৰাখি থৈ দিছে সেই উৎকণ্ঠাটো ভাগিব অক্টোবৰৰ শেষলৈ গতিকে ধন্যবাদ আৰু আমাক চাই থকা সকলো দৰ্শকলৈ আপোনালোকক দুৰ্গা পূজাৰ শুভেচ্ছা জনাইছোঁ শাৰদীয় শুভেচ্ছা জনাইছোঁ ভাল হওক আটাইৰে আৰু দেৱী মায়ে সকলোৰে ওপৰত কৃপা কৰক গতিকে আমি এতিয়া আকৌ গাড়ীত বহিছোঁ মৈত্ৰীৰ লগত ক'ত কেনেকৈ কি কৰে সেয়া চাবলৈ যাম কিন্তু তাৰ লগতে যিহেতু দুৰ্গা পূজাৰ কথা কোৱাৰ লগে লগে এটা আধ্যাত্মিকতাৰ কথা আহে সেই বিষয়ে জানি মৈত্ৰীৰ পাত্ৰৰ কিমান আধ্যাত্মিক বা দুৰ্গা পূজাত কি অনুভৱ কৰে আধ্যাত্মিক হয়নে নহয় মই নাজানো কিন্তু মই এটা শক্তি এটা এনাৰ্জিত বিশ্বাস কৰা মানুহ যিকোনো আৰ্টিষ্টে এইটো বোধ কৰোঁ যিহেতু আমি এনেকুৱা এটা বস্তুৰ সাধনা কৰোঁ সদায় যিটো আমি চকুৰে দেখা নাপাওঁ মানে গানটোতো এতিয়া শুনোহে বা কোনোবাই অভিনয় কৰে আমি জানো গানটো যিটো তোমাৰ শব্দটো ওলাইছে সুৰটো আমিতো দেখা নাপাওঁ ন এইটো ফিল কৰা বস্তু এটা চ' যিকোনো নেদেখা বা এবষ্ট্ৰেক্ট বস্তু এটা যদি তুমি বিশ্বাস কৰা তেতিয়াহ'লে তুমি এনাৰ্জিত বিশ্বাস কৰিব লাগিব গতিকে মই শক্তিত বিশ্বাস কৰোঁ যে আমাৰ মোৰ বাহিৰেও এটা হায়াৰ এনাৰ্জি আছে আৰু ক'ৰবাত ফেমিনাইন ছেল্ফটো মই খুব চেলিব্ৰেট কৰোঁ গতিকে মানে নাৰীৰ যিটো শক্তি আৰু মোৰ লাগে মোৰ এনেকুৱা লাগে ভাৰতীয় সংস্কৃতিত এই দেৱীগৰাকীৰ যি পূজা কৰা হয় বা আৰাধনা কৰা বুলি ক'ম মই পূজা কৰাতকৈও সেই দেৱীৰ আৰাধনাৰ সমান চাগে মানে শক্তিৰ মানে নাৰী বা যিটো আদ্যা শক্তি বুলি কয় আদি শক্তি মানে গতিকে সেইটোৰ সমান চাগে পাৱাৰফুল ৰিপ্ৰেজেণ্টেশ্যনৰ নাই জাষ্ট বিকজ মানে তুমি এইটোৰে এইটো বস্তু তুমি একনলেজ কৰিছা যে কি আমাৰ যিটো আদি আদি এনাৰ্জিটো আচলতে ফেমিনাইন গতিকে সেইখিনি বস্তু ভাবিলে আমাৰ কথাবিলাক শুনিয়ে কিবা এটা ভাল লাগে এই সেই বহুত আমাৰ দুৰ্বল মুহূৰ্ত আহে বহুত সময়ত আমি কেতিয়াবা দিশ তেতিয়া এনেকুৱা কথাবিলাক ভাবিলে শক্তি পোৱা যায় হয়তো সেইটোৱেই স্পিৰিচুৱেলিটি আৰু বেলেগনো কি স্পিৰিচুৱেলিটি ক'বা তুমি যে কি আধ্যাত্মিকতা আৰু বেলেগ কি বস্তু বেলেগ কি বস্তু আচলতে ধৰ্ম বা এনেধৰণৰ পূজা পাতলে মানুহৰ মনলৈ শান্তি কঢ়িয়াই আনে বুলি কয় কিন্তু বিভিন্ন সময়ত দেখা যায় পূজা বুলি কোৱাৰ লগে লগে বহুত অৰাজকতাও হৈ যায় সমাজখনত ক'ৰবাত দুৰ্ঘটনা হ'ল ক'ৰবাত এটা অপ্ৰীতিকৰ পৰিস্থিতি হ'ল সেইসমূহৰ বিষয়ে কি ক'বা এটা পূজা বুলি ক'লে সামাজিক যিহেতু অনুষ্ঠান বহুত মানুহ সমবেত হয় ক'ৰবাত ভয় ভয়ো লাগে মানে এনেকুৱা লাগে যে পূজাখনত গৈ যদি কিবা এটা হৈ যায় মায়ে ছোৱালীজনী ওলাই এগৰাকী মাতৃয়ে যেতিয়া ছোৱালীজনী পূজা চাবলৈ ওলাই যায় যিমান ভাল লাগি থাকে সিমান বেছি ভয়ো লাগি থাকে যে ঠিকে ঠিকে আহি পাবহি নে নাই ঘৰলৈ অথচ কিন্তু দেৱীয়ে পূজা কৰিবলৈ গৈছোঁ আমি আমাৰ সমাজখনৰ পেৰাডক্সটোৱে সেইটো আচলতে পূজা কৰি এটা পেডেষ্ট্ৰেল বুলি কওঁ যে এটা উচ্চ স্থানত থৈ দিব আৰু আনটো ফালে আন এগৰাকী নাৰীৰ কেনেকুৱা ধৰণৰ আমাৰ আমাৰ দেশত যি ঘটি আছে গম পোৱাই এতিয়া কলিকতাৰ ঘটনাটোৱে কোৱা কোনো ধৰণৰ সন্মান বহুত সময়ত নোহোৱা হৈ যোৱা দেখা পায় দেখা যায় মোৰ এনেকুৱা লাগে যে কি সেই শক্তিটো চিনি নোপোৱাৰ কাৰণেই সেইটো হয় আৰু বহুত সময়ত নাৰীয়ে নিজেও চিনি নাপায় মানে ছোৱালীজনীয়ে নিজেও ভয় খায় ওলাই যাবলৈ কাৰণে কিন্তু নিজৰ ভিতৰৰ শক্তিটো
বহুত সময়ত আমি বহুত সময়ত কানেক্টেড নহয় ভিতৰৰ লগত আৰু আমাৰ পৰিস্থিতিও তেনেকুৱা সম্ভৱো নহয় সেইটো সেইকাৰণে এই অৰাজকতাবোৰ হয় যেন মোৰ লাগে আজি যদি তুমি যদি নিজে যদি ভাবা যিটো বস্তু তুমি পূজা কৰা সেই বস্তুটোৰ লগত তুমি জানো পাপ কৰিবা কথাটো কৈছো গতিকে সেইখিনি বস্তুৰ লগত বহুতখিনি মানুহ বহুতৰ কাৰণে পূজাটো আধ্যাত্মিকতা নহয় পূজাটো এটা উৎসৱ হৈ যায় আৰু আমি জানোৱেই সমাজত উৎসৱ হ'লে কি হয় বহুত ক্ষেত্ৰত মানে তুমি যিটো উশৃংখল হৈ যায় নহয়গে কিন্তু তাৰ মাজতো বহুত মানুহ আছে যিয়ে সেই আধ্যাত্মিকতাটো ধৰি ৰাখিছে বা যাৰ কাৰণে পূজাটো কেৱল উশৃংখল পৰিৱেশ নহয় বহুত পুৰণা পূজা সমিতি গুৱাহাটীতো আছে এইখিনি সময়ত খুব ধুনীয়াকৈ হৈ যায় বহুত বস্তুবোৰ কিন্তু চহৰ এখনত উশৃংখলতা হয় আৰু প্ৰশাসনৰো দায়িত্ব থাকে তাৰ